হেল্ল' এভৰিৱান আপোনালোকৰ ভালনে পুনৰ নতুন ভিডিঅ' এটা লৈ আহিছোঁ আজি পৰক বইল বইল কাৰী বনাবলৈ লৈছোঁ প্ৰথমে গাহৰি মাংসকেইডোখৰ বইল কৰি ল'লোঁ আৰু কি কি দিছোঁ চাওক পিঁয়াজ নহৰু আদা জলকীয়া হালধি নিমখ কাশ্মীৰ চিল্ক পাউদাৰ মিট মছলা লৈছোঁ মাংসকেইডোখৰ এতিয়া কেৰাহীত পাতি দিলোঁ যিহেতু তেল নাই দিয়া তেল নিদিয়াকৈ মাংসকেইডোখৰ দি দিলোঁ হালধি নিমখ দি দিছোঁ এতিয়া এইটোৱে অলপমান দি ভাজি ল'ম নিমখ হালধি দি তেল নিদিয়াকৈ এতিয়া কেঁচা পিঁয়াজ দি দিছোঁ নহৰু এটা পেষ্টটোত দি দিছোঁ এতিয়া অলপমান দেৰি ভাজি ল'ব লাগিব যিহেতু মাংসকেইটা মই বইল কৰি থৈছোঁ সিজাই আছে বাৰু এতিয়া মাংস হেৰি অলপ দেৰি ভজাৰ পিছত মানে ভাজনটো উঠাৰ পিছত গৰম পানী দি দিলোঁ উতলা গৰম পানী দি দিছোঁ এতিয়া মিট মছলা দি দিছোঁ কাশ্মীৰ চিল পাউদাৰ দি দিছোঁ চিলি পাউদাৰটো কাশ্মীৰ চিলি পাউদাৰটো আধা চামুচ দিছোঁ বেছি দিলেও পুৰিব কালাৰটো কেনেকুৱা দেখিছে চাওক এতিয়া আকৌ ঢাকি দিছোঁ এতিয়া নেমু কাটি লৈছোঁ কাজিনেমু এতিয়া ৰসাল কাজিনেমু এটা এডোখৰ কাটি লৈছোঁ এফাল লৈছোঁ মানে দুপিচ কৰি হেৰি তাৰমানে দুইডোখৰ টেঙা দি দিম ৰসটো দি দিছোঁ এইদৰে মাংসত মানে নেমুৰ ৰস দিলে মাংসটো কোমলো হয় আৰু খাবলৈও ভাল হয় হৈছেগৈ আৰু যিহেতু আগতে বইল কৰি থৈছোঁ মাংসকেইডখৰ এইদৰে আজি পৰ্ক বইল কাৰী গাহৰি বইল কৰি জোল বনালোঁ কাৰী বনালোঁ কেনেকুৱা দেখিছে ভিডিঅ'টো যদি ভাল দেখিছে লাইক কৰিব কমেণ্ট কৰিব আৰু নতুনকৈ যদি কোনোবাই চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিছোঁ পুনৰ নতুন ভিডিঅ' এটা লৈ আজিলৈ আহোঁ